ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ভাঙা চিগ ব্লগসলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ ঠাণ্ডা মৈজৰ পৰা। তো গাইজ আজি মানে গৈ আছোঁ বিহু ফাংচন চাবৰ কাৰণে। তো গাইজ সেইকাৰণে আপোনালোকৰ লগত কথা পাতি আছোঁ। তো বলক বিহু ফাংচন চাই আহোঁ, লেটছ গ' গাইজ। হয় অলৰেডি আহি পাই গৈছোঁ পিজুৰ পৰা বিহুস্থলী, অৰ্থাৎ একেবাৰে দৌৰ মাৰিছোঁ ষ্টেজৰ ফালে, মানে দৌৰ মাৰণে খোজকাঢ়ি গৈছোঁ আৰু লাহে লাহে মানে মঞ্চত উঠি আহিলোঁ আৰু মঞ্চৰ পৰা আপোনালোকক দেখুৱাবৰ কাৰণে যত্ন কৰিছোঁ। চাই লওক ভিডিঅ'টো। Thank you.
অসমৰ বাৰে বৰণীয়া ৰহণীয়া কৃষ্টিৰ বিভিন্ন নৃত্যশৈলী দেখুৱাৰ অন্তত অসমৰ জাতীয় সংগীতেৰে এই অনুষ্ঠানৰ সামৰণি মাৰিব ওলাইছে। অৰ্থাৎ এনেদৰে এই সংগীতৰ এই যাত্ৰাৰ সমাপ্তি ঘটিল আৰু ইয়াৰ পিছত আন পদক্ষেপ মানে আন দলসমূহ আহি আছে মঞ্চলৈ। তো চাই থাকক ভিডিঅ'টো। তো গাইজ ভিডিঅ'টো চাই থকাৰ আগতে মানে গ্ৰীণ হাউচত ইমান ভিৰ হৈছে, তো আপোনালোক গ্ৰীণ হাউচৰ ভিতৰচৰাৰ দৃশ্য দেখাইছোঁ। অৰ্থাৎ নাচনীয়ে নাচনীয়ে ভৰপূৰ হৈ গৈছে। অৰ্থাৎ এনেদৰে সকলোৱে ব্যস্ত হৈ আছে আৰু এনেদৰে কমিটিৰ দাদাসকলো ব্যস্ত হৈ আছে কেনেদৰে কাৰ্যসূচী পৰিচালনা কৰিব সকলোবোৰ মোৰ নিজৰ চকুটি চাই এতিয়া আহিছোঁ মঞ্চৰ সন্মুখৰ ভাগলৈ। অৰ্থাৎ মঞ্চৰ সন্মুখতো গাইজ অগণন শ্ৰোতা মণ্ডলী এনেদৰে বহি আছে আৰু শ্ৰোতা মণ্ডলীৰ মাজত মই আছোঁ এনেদৰে ভিডিঅ' বনাই আপোনালোকৰ কাৰণে। তো সকলোৱে এনেদৰে উপভোগ কৰি আছে, ময়ো উপভোগ কৰি আছোঁ। তো গাইজ এই আপিজোপৰা আঞ্চলিক যি ৰঙালী বিহু সন্মিলনৰ বিশেষ আকৰ্ষণ। তো গাইজ এনেদৰে মন্দিৰো আছে। তো গাইজ এনেদৰে মন্দিৰটো আপোনালোকক দেখুৱাইছোঁ কি অপূৰ্ব সৌন্দৰ্য। তো গাইজ তাৰ মাজতে আহি গ'ল বিহু নাচ চলি থাকোঁতে আহি গ'ল বৰষুণ। অৰ্থাৎ এনেদৰে বক্সবিলাকো ঢাকি আছে। তো বক্সবিলাক ঢাকা চাই চাই এনেদৰে দৰ্শক মণ্ডলীকো চাই আছোঁ। তো চাই থাকোঁতে থাকোঁতে আমিও পলাব লগা হ'ল, মানে বৰষুণ পৰিব ধৰিল। অলপ নিৰাপদ আশ্ৰয় বিচাৰি গৈছিলোঁ আৰু এতিয়া আকৌ মঞ্চলৈ আহিলোঁ আৰু এনেদৰে মই অলপ পেক পেকাই বকি আছোঁ আপোনালোকৰ মাজত। আপোনালোকে ধৈৰ্য সহকাৰে চাই থকাৰ কাৰণে ধন্যবাদ জনাইছোঁ। তো বলক পৰৱৰ্তী চিনবোৰলৈ উপভোগ কৰোঁ। তো গাইজ এনেদৰেই কণাত মানে নিপন্দাও বহি আছে। তো বাপুটো ইমান ধুনীয়াকৈ মুখাপিন্ধি আহিছিল, মানে বাপুৰ টোপনি ধৰি গৈছে আৰু এনেদৰে সি চিয়াৰতে টোপনি মাৰি আছে, চাই কিন্তু মজা লাগিছে। তো গাইজ বহুত মানুহ আহিছে, মানে আমাৰ গাঁৱলীয়া অঞ্চলৰ বিহু হিচাপেও বহুত মানুহ হৈছে। সকলোৱে মানে এনেদৰে উপভোগ কৰি আছে, মানে বহুত ধুনীয়া গান গাই আছে ছিংগাৰে আৰু এনেদৰে সকলোৱে ছিংগাৰৰ গান উপভোগ কৰি আছে। তো গাইজ এনেদৰে ময়ো কলাত বহি এনেদৰে চাই আছোঁ, মানে চকী পোৱা নাই। তো এনেদৰে বন্ধুসকলৰ কলাত বহি উপভোগ কৰি আছোঁ বিহু। তো গাইজ বিহু বিহু বিহু, তো গাইজ বিহু আমাৰ জাতীয় উৎসৱ আৰু এই জাতীয় উৎসৱক এনেই যাব দিলে নহ'ব, আমি ধৰি ৰাখিব লাগিব জাতীয় উৎসৱৰ তাৎপৰ্য। তো এনেদৰে সকলোৰ মাজৰ পৰা মই ধন্যবাদ জনাইছোঁ, সকলোকে বিহুৰ ওলগ জনাইছোঁ, নৱবৰ্ষৰ ওলগ জনাইছোঁ। Oh,
মানে সামনে বেজুলি বাড়ি হয়েছে
খুড়াই এনেদরে ইমান কষ্ট করে পানি সানি কাহি চাহি সব দিছে, মানে ভাত খুয়াবো মানে খুয়াবো মানে মই নিজে খাম, মানে হা মানে রেডি করে দিয়েছে, মানে মই কাহিখানো এনেদরে অল্পমান পানি দিয়ে আখলি লৈছো। তো এনেদরে ফাইনালি ভাত দি দিছে, মানে মাংস দালি সব দি দিছে, মানে মাংস খুয়াইছে। থ্যাংক ইউ, মই মানে মাংস বহুত দিন ধরে খুয়াও নাছিল, এনেদরে এনেদরে খাই আছো। তো খাই লো আকো মঞ্চ লো একবারিছো, আর মঞ্চ এনেদরে সকলরে ড্যান্স আউট, লেটস গো।
ولكن هناك اشياء اخرى